হেল্ল' এভৰিৱান, আজি আপোনালোকৰ কাৰণে এটা মেকআপ ভিডিঅ' লৈ আহিছোঁ। মই যাবলৈ ওলাইছোঁ বিয়ালৈ ৰাতি দৰা গাড়ীৰ লগত। সেইকাৰণে ভাবিছোঁ মেকআপটো আপোনালোককো দেখুৱাওঁ। প্ৰথমতে মই ধুনীয়াকৈ ফেচ ৱাছ কৰি আহি এতিয়া স্কিনত অলপ গোলাপ জল স্প্ৰে' কৰিলোঁ এজ এ টনাৰ। মই গোলাপ জলটোৱে টনাৰ হিচাপে ইউজ কৰি বিৰাট ভাল পাওঁ। আৰু যেতিয়া স্কিনে গোটেই গোলাপ জলখিনি এবজৰ্ব কৰি ল'লে, তাৰপিছত মই এতিয়া লগাবলৈ লৈছোঁ 24K গ'ল্ড চেৰামটো। এই চেৰামটো মোৰ বিৰাট প্ৰিয়। এই চেৰামটো সাধাৰণতে মই ঠাণ্ডা দিনত লগাওঁ, গৰম দিন আহিলে স্কিপ কৰি দিওঁ, কাৰণ মোৰ স্কিনখন বহুত অইলি হয়। ধুনীয়াকৈ মই এইখিনি লগাই ল'লোঁ। লগাই লৈ এতিয়া অলপ লিপ বাম এপ্লাই কৰিম, কাৰণ মেকআপটো হোৱালৈকে তেতিয়াহে মোৰ উজ্জ্বৰ অলপ মইশ্চাৰাইজ হৈ থাকিব আৰু লিপষ্টিক লগালে ভাল হ'ব। এতিয়া লগাবলৈ লৈছোঁ প্ৰাইমাৰ, মাৰ্চৰ প্ৰাইমাৰ ইউজ কৰিছোঁ মই। এই যে মেকআপ প্ৰডাক্টবিলাক ইউজ কৰিছোঁ, প্ৰত্যেকটো প্ৰডাক্টৰ মাজত মই অকণমান সময় গেপ দিছোঁ, এটলিষ্ট 1-2 মিনিটকৈ হ'লেও, কাৰণ নহ'লে ইটোৰ ওপৰত সিটো একেবাৰে অভাৰলেপ হৈ গ'লে স্কিনখন বেয়া হৈ যায় আৰু মেকআপটো বৰ বেছি ভাল নালাগে। আৰু এই মেকআপটো আপোনালোকৰ একদম চিম্পল মেকআপ এটাই দেখাই আছোঁ মই। বহুত বেছি হেভি মেকআপ নকৰোঁ। নিজে কেনেকৈ মেকআপটো ঘৰতে কৰিব পাৰি সেইটোকে মই আপোনালোককো দেখুৱাইছোঁ, আৰু মই নিজে এনেকৈয়ে কৰোঁ। তাৰপাছত মই প্ৰাইমাৰ লগাই উঠি এইবাৰ ইউজ কৰিছোঁ লেকমি এইটো মেট ফাউণ্ডেশ্যন। মই বিৰাট বেছি ভাল পাওঁ এইটো ইউজ কৰি। মই কেতিয়াবা যেতিয়া খৰধৰ হৈ থাকে তেতিয়া হাতেৰেই ধুনীয়াকৈ ব্লেণ্ড কৰি দিওঁ, আৰু ব্লেণ্ড কিন্তু হৈও যায়। তথাপিতো এয়া দেখিছে, এনেকৈ আঙুলি দুটাৰ সহায়ত মই গোটেই গালখনত ধুনীয়াকৈ ব্লেণ্ড কৰি দিছোঁ। আপোনালোকৰ যদি বেছি খৰধৰ নহয় তেতিয়াহ'লে আপোনালোকে ধুনীয়া মেকআপ ব্ৰাছ ইউজ কৰিব পাৰে, নহ'লে ব্লেণ্ডাৰ ইউজ কৰিব। মোৰ পিছে বিৰাট খৰধৰ হৈ আছে। বৰযাত্ৰী গাড়ী আহি পাবই এতিয়া। মই একদম 5-10 মিনিটৰ ভিতৰত মই ফটাফট ৰেডি হ'বলৈ লৈছোঁ। ৰেডি হৈ ভিডিঅ' বনাই আছোঁ আৰু আনফালে হাজবেণ্ডৰ লগত কথাও পাতি আছোঁ। আপোনালোকে দেখি হয়তো গম পাইছে। তাৰপিছত যিহেতু অকণমান আই মেকআপ কৰিম, সেইকাৰণে চকুটোতো মই আইলিডখিনিতো অকণমান এইটোৱে এপ্লাই কৰি লৈছোঁ। আৰু এইবাৰ ধুনীয়াকৈ মই এই মেকআপটো বহি যাবৰ কাৰণে লেকমিৰে অলপমান কম্পেক্ট পাউডাৰ এপ্লাই কৰি দিছোঁ। বহুত বেছিকৈ নলগাওঁ, অলপে লগাইছোঁ। মই পিছে আজি চকুত কনচিলাৰ এপ্লাই কৰা নাই, চকুতে নহয় ক'তো কনচিলাৰ এপ্লাই কৰা নাই। একদম চিম্পুলকৈ একদম কম প্ৰডাক্টৰ সহায়ত কেনেকৈ মেকআপ কৰোঁ মই সেইটোকে আপোনালোকৰ আগত দেখাবলৈ লৈছোঁ। এইবাৰ মই ধুনীয়াকৈ চেলাউৰিখিনি মিলাই ল'ম। মই চেলাউৰি থ্ৰেডিং নকৰোঁ বুলিতো যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে জানেই বাৰু। চেলাউৰি থ্ৰেডিং কৰিলে ধুনীয়াকৈ শ্বেপটো ওলাই পৰে, কিন্তু মই নকৰোঁ। গতিকে এনেকৈ অকণমান আইব্ৰ'টো মিলাই ল'ব লগা হয়। এইবাৰ আইব্ৰ'টো দুইফালে মিলাই ল'লোঁ। জানেনে, গৰমটো ইমান বেছি পৰিছে। এইবিলাক বিয়ালৈ মানে সাজি কাচি যাবই মন নাযায় গৰমৰ কাৰণে, কিন্তু কি কৰিব, যাবতো লাগিবই নহয় জানো। এইবাৰ ধুনীয়াকৈ আইব্ৰ'খিনি অকণমান শ্বেপ এটা দি ল'ম এই ব্ৰাছডালৰ সহায়ত। এইবাৰ কৰিবলৈ লৈছোঁ আই মেকআপ। জানেনে, মই আই মেকআপ বিৰাট ভাল পাওঁ কিন্তু দেই। মই পিছে বহুত বেছিকৈ নকৰোঁ, কিন্তু একদম লাইটকৈ কৰোঁ। হ'লেও মানে অকণমান আই মেকআপ কৰিলে বিৰাট ভাল দেখোঁ। যোনেই নকৰক কিবা এটা ভাল লাগে নহয়নে। এবাৰ মই এই আইলিডটোত এপ্লাই কৰিছোঁ একদম ডাৰ্ক ব্ৰাউন কালাৰটো। দুইফালে ধুনীয়াকৈ এনেকৈ আইলিডটোত অকণমান মিলাই ল'ম, তাৰপাছতহে বেলেগ কালাৰ এপ্লাই কৰিম। আৰু এই ব্ৰাছকেইডাল যে দেখিছে, ব্ৰাছকেইডালো মই একদম নতুনকৈ আনিছোঁ। খুব ভাল পাইছোঁ কিন্তু দেই ব্যৱহাৰ কৰি পেলাই। ভিডিঅ'টো আপোনালোকক অকণমান ফাষ্ট কৰি দেখাব লগা হৈছে, নহ'লে বৰ দীঘলীয়া হৈ যাব। গোটেই মেকআপটো একেবাৰে যদি ফাষ্ট নকৰাকৈ অকণো নাকাটাকৈ দেখাবলৈ লওঁ, তেতিয়াহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। কমচে কম 15 মিনিটমানৰতো হ'বই। 15 মিনিটতকৈ বেছি লাগিলেও কম নালাগে, গতিকে ইমান দীঘল ভিডিঅ' দিব নোৱাৰোঁ। এইবাৰ মই কি কৰিছোঁ, আইলিডৰ পৰা অকণমান ওপৰত লাইট ব্ৰাউন কালাৰটো মই বেলেগ এপাত ব্ৰাছেৰে সৈতে ব্লেণ্ড কৰি লৈ গৈছোঁ ওপৰলৈকে। প্ৰথমতে ডাৰ্ক কালাৰটো লগালোঁ, আৰু তাৰ ওপৰত মই অকণমান লাইট ব্ৰাউন শ্বেপটো লগাই পেলাই ব্লেণ্ড কৰি দিছোঁ। এইবাৰ মই লাইট পিংক শ্বেডটো এপ্লাই কৰিম। লাইট পিংক শ্বেডটো মই দেখিছেনে ক'ত এপ্লাই কৰিছোঁ, আৰু ইয়াৰ কাৰণে মই বেলেগ এপাত ব্ৰাছ ইউজ কৰিছোঁ, নহ'লে গোটেই কালাৰকেইটা ভালকৈ গম নাপায়, ইটোৰ ওপৰত সিটো লাগি যায়। লাইট পিংক শ্বেডটো লৈ মই দুইটা চকুৰ পটাত এপ্লাই কৰি ল'লোঁ। মই আপোনালোকক কৈছোঁৱে যে বৰ বেছি মই ডাৰ্ক মেকআপ নকৰোঁ, আৰু লাইট মেকআপে কৰিছোঁ। অকণমান সময়ৰ কাৰণে যাম বৰযাত্ৰীৰ লগত, আৰু সোনকালে গুচি আহিম। আৰু আপোনালোকেতো তেনেকুৱা বহুতে কৰেই চাগে, নে কি কয়, কইনাৰ আনিবলৈ বুলি যায়, কিন্তু গোটেই ৰাতি আজিকালি থকা নহয়, নে কি কয়, সোনকালে গুচি অহা হয় ভাত পানী খাই উঠি। একেবাৰে নিজৰ বিয়া হ'লে বেলেগ কথা আৰু।
আৰু এয়া দেখিছে লাইট পিংক শেডটো মই এনেকৈ ধুনীয়াকৈ দুইফালে এপ্লাই কৰি ল'লোঁ এবাৰ আঙুলিৰে সহায়ত অকণমান যিটো শিমাৰী থাকে পিংক কালাৰ হেতুৱে লগাই দিছোঁ এটো শিমাৰী আই শ্যাডোটো আঙুলিৰ সহায়ত লগাবলৈ বেষ্ট হয় আপোনালোকে ধৰিব পাৰিছে নাই নাজানো বাৰু এবাৰ মই শিমাৰী যিটো কাজল আছে এডিএছৰ হেতু লগাইছো অকণমান শিমাৰীয়ে লগাইছো ভাল লাগে তেতিয়া মোৰ সদায় অৱশ্যে অকণমান বেলেগ বেলেগ টাইপৰ মেকআপ হলে ভাল লাগে নে কি কয় সদায় একেটা টাইপৰ মেকআপত আপোনালোকক দেখাবলৈও মন নাযায় সেইকাৰণে আজি অকণমান বেলেগ ধৰণৰ কৰিছো শিমাৰী বস্তুবিলাকে লগাই আছো এটো এডিএছৰ হয় এই কাজলটো লগালে পিছে মোৰ অকণমান চকু জ্বলে কিন্তু দেই সেইকাৰণে মই বেছি যাতে ইয়াৰ মানে চকুৰ ভিতৰত সোমাই নাযায় সেইকাৰণে তেনেকৈ লগাও এই কাজলডালৰ এটা সাইডে কাজলটো আছে আৰু আনটো সাইডে ব্লেন্ড কৰিব পৰাকৈ আছে সেই আনটো সাইডেৰে মই এতিয়া যিখিনি কাজলটো লগাইছিলো হেতুৱে লাহেকৈ অকণমান ব্লেন্ড কৰি দিছো বহুত বেছি ব্লেন্ড নকৰো অলপমান ব্লেন্ড কৰি দিছো কাজলডাল ভালে হয় কিন্তু খালি চকুৰ ভিতৰত অকণমান যদি লাগে তেতিয়াহলে খুব জ্বলে হৈ গৈছে তাৰ পাছত এবাৰ মই মাস্কাৰা লগাম মাস্কাৰা নলগোৱালৈকে কিবা এটা ইনকমপ্লিট যেন লাগি থাকে মই ফলছ আইলেছ এপ্লাই নকৰো আৰু সেই কাৰণে মাস্কাৰাটো কেতিয়াও স্কিপ নকৰো মাস্কাৰাটো যিমান পাৰো লগাওৱে আৰু মাস্কাৰাটো লগালে চকুটো কিবা এটা ভাল দেখো নিজকে নহয়নে আপোনালোকেও লগাবচোন বিৰাট ভাল লাগে এবাৰ লাষ্টত লগাবলৈ গৈ আছো লিপষ্টিকটো নলগোৱালৈকে গোটেই মেকআপটো কিবা আধৰুৱা যেনে লাগে নহয়নে মই এটো লৰিয়েলৰ ৰেড কালাৰ লিপষ্টিকটো এপ্লাই কৰিছো মোৰ মেকআপ অলমোস্ট হৈ যাম হৈছে আপোনালোকে নাযাব ৰব মোৰ ফাইনেল লুকটো চাব লাগিব ন কেনেকুৱা লাগিছে জনাব আপোনালোকে কমেন্টত কেনেকুৱা পাইছে আৰু মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি দি অকনমান মোক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছো ভিডিওটো ভাল পালে লাইক কৰিব আৰু এয়া মোৰ মেকআপ অলমোস্ট ডান আৰু একেবাৰে শেষত অকনমান লাইট পিংক শেডৰ ব্লাছ লগাই দিছো ভাল লাগে তেতিয়াহে ব্লাছ মোৰ বিৰাট ফেভাৰিট হয় আহিছে ন লুকটো অলপ ভাল লাগা নাই নে বাৰু মই পিছে নিজে নিজক ভালে দেখো সকলোৱে নিজে নিজক ভালে দেখে আৰু দেখাটো দৰকাৰো নে কি কয় নিজে নিজক বেয়া দেখিলে লুকে কেনেকৈ ভাল দেখিব আৰু এয়াই হৈছে মোৰ কমপ্লিট লুক কেনেকুৱা লাগিছে জনাব হাৰিখনৰ লগত মই এটো ইয়াৰিংটো এনেকৈ পিন্ধি ললো আৰু এটো ইয়াৰিংয়ে বেষ্ট হয় আসলতে আৰু এটো হৈছে মোৰ কমপ্লিট লুক হাৰিখনো কেনেকুৱা লাগিছে জনাবচোন দেই আৰু আপোনালোকে প্লিজ মাইন্ড নকৰিব মোৰ ঘৰটো বৰ বিশেষ জেগা নাই বনাবৰ কাৰণে আৰু সেইকাৰণে জিটি বস্তু পিছফালে ওলাই থাকে সেইবিলাক পিছে মাইন্ড নকৰিব আজিৰ ভিডিওটোত মোক কেনেকুৱা লাগিলে হেতু জনাব আৰু ভাল পালে লগ পাম মোৰ নেক্সট ভিডিওটোৰ সৈতে টিল দেন টেক কেয়াৰ বাই বাই লাভ ইউ অল